বন্ধু-বান্ধৱীসকল ষ্টেট বেংক অফ ইণ্ডিয়াত যদি আপোনালোকৰ একাউণ্ট আছে SBIত আৰু আপোনালোকৰ যদি একাউণ্ট আছে তেন্তে আপোনালোকৰ বাবে এটা সুখবৰ আছে আৰু সেই সুখবৰটো কি এই ভিডিঅ'টোৰ জৰিয়তে সবিশেষ জানিম। নমস্কাৰ, মই ভাগিছে চেকে আপোনালোকক এই ইউটিউব চেনেললৈ স্বাগতম জনাই আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। বন্ধু-বান্ধৱীসকল SBI হৈছে এনেকুৱা এটা বেংক যিটো বেংকত আচলতে ভিৰ পৰিলক্ষিত হয় আৰু সদায় আচলতে সপ্তাহটো সদায় ভিৰ পৰিলক্ষিত হয় আৰু আমাৰ যিবোৰ কাম থাকে সেইবিলাক আমি 2-3 ঘণ্টা নোৰোৱাকৈ আমি কৰিবলৈ সম্ভৱেই নহয় আমাৰ। আৰু বন্ধু-বান্ধৱীসকল SBI 5টা এনে কাম আছে যি 5টা কাম আমি বেংকলৈ নোযোৱাকৈ কৰিব পাৰোঁ আৰু সেই 5টা কামো আমাৰ বাবে বহুত দৰকাৰী। কেতিয়াবা আমি সেই 5টা কামৰ ভিতৰত কোনোবা এটা কামৰ বাবে আমি বেংকলৈ গৈ পৰদি ৰৈ থাকিবলগীয়া হয় আৰু সেই 5টা কাম আমি নিজৰ মোবাইলতে কৰিব পাৰোঁ। আৰু বন্ধু-বান্ধৱীসকল সেই 5টা কাম হৈছে প্ৰথমটো কাম হৈছে নিজৰ একাউণ্ট বেলেঞ্চটো চেক কৰা আৰু নিজৰ একাউণ্ট বেলেঞ্চটো আমাৰ নিজৰ মোবাইলতে আচলতে চেক কৰিব পাৰোঁ। আৰু দ্বিতীয় কামটো হৈছে নিজৰ পিন নাম্বাৰটো ATM কাৰ্ডৰ যিটো পিন নাম্বাৰ আছে সেইটো চেঞ্জ কৰিব পাৰি নিজৰ মোবাইলতে। ATMলৈ এইটো কোনো যোৱাৰ প্ৰয়োজন নাই বা বেংকলৈ যোৱাৰ সেইটো কোনো প্ৰয়োজন নাই। ইয়াৰ উপৰিও বন্ধু-বান্ধৱীসকল 3 নম্বৰ কামটো হৈছে নিজৰ ATM ব্লক কৰা আৰু কেতিয়াবা হেৰাই গ'লে আমাৰ ATMখন ব্লক কৰিবলগীয়া হয় আৰু তাৰ বাবে আমি বেংকলৈ যাওঁগৈ, সেইটো নকৰাকৈ আমি নিজৰ মোবাইলতে আছে ATMখন ব্লক কৰিব পাৰোঁ। ইয়াৰ উপৰিও 4 নম্বৰ কামটো হৈছে মিনি ষ্টেটমেণ্ট আৰু মিনি ষ্টেটমেণ্টবোৰ আমাৰ নিজৰ মোবাইলতে মেছেজৰ যোগে পাব পাৰোঁ। আৰু 5 নম্বৰ কামটো হৈছে চেকবুক ৰিকুৱেষ্ট আৰু আমাৰ যদি চেকবুক এদায় হয় বা আমি চেকবুক নতুনকৈ এপ্লাই কৰিব বিচাৰোঁ সেইটো এপ্লাই কৰিবলৈ আমি বেংকত যোৱাৰ কোনো দৰকাৰ নাই। তাৰ বাবে এটা SMS বা কল কৰিলেই বেংক কৰ্তৃপক্ষলৈ এটা মিছ কল দিলেই হয় আচলতে আৰু সেইটো সুবিধা আপোনালোকে পাব পাৰিব। সেই গোটেইকেইটা মই একেলগে কৈ নিদিওঁ, যিকেইটা নাম্বাৰত মেছেজ কৰিব লাগিব বা যিকেইটা নাম্বাৰত মিছ কল মাৰিব লাগিব সেইকেইটা আপোনালোকে পাই যাব SBI কুইক নামৰ এটা এপত। আৰু সেই এপটো এবাৰ ইনষ্টল কৰাৰ পাছত ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আপোনালোকৰ যিটো SBI একাউণ্টত আপোনালোকৰ ৰেজিষ্টাৰ নাম্বাৰ থাকে সেইটোত ৰেজিষ্ট্ৰেশ্যন কৰি ল'ব লাগিব SBI কুইকত। আৰু সেই SBI কুইকত ৰেজিষ্ট্ৰেশ্যন কৰাৰ পিছত আপোনালোকৰ আৰু অনলাইন হ'বলৈ সেইটো দৰকাৰ নাই, অফলাইনতে আপোনালোকৰ সকলো কাম হৈ যাব কাৰণ সেই এপটোত SMS আৰু কলিঙৰ সুবিধা আছে, মিছ কলৰ, আৰু সেই সুবিধাটো অফলাইনতে হৈ যায়। গতিকে এবাৰ ইনষ্টল কৰাৰ পিছত সেইটো এপ আকৌ দুটাই অনলাইন আহি থাকিবলৈ কোনো দৰকাৰ নাই। আৰু বন্ধু-বান্ধৱীসকল সঁচাকৈ SBI এই 5টা কাম আচলতে আমি ঘৰতে বহি এই এপটোৰ জৰিয়তে কৰিব পাৰোঁ। আৰু আশা কৰোঁ ভিডিঅ'টো ভাল লাগিলে, যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিবলৈ নাপাহৰিব। মোৰ চেনেলটো যদি নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰি ল'ব। তেন্তে আজিলৈ ইমানেই, আকৌ এটা ভিডিঅ'ৰ সৈতে লগ পাম। বাই বাই।